guys, welcome back to my channel. Welcome back to another vlog. So as you mean, Zabolo is a Juhatole, Karablanke Gom Pies, the Amar Bia shopping Soliese, and last book of Nagi already dekile, Amar Palopa Kikilobagasami Lolo, and Aru Ketama se Azi, my Nami Sobezam, my Nato Palabazigita, the Vulasegita Corbulezam, Aru play the Kisa Maya, ready Hobo, here's a more ready Hogolo, minor ready Hogol, Aru Etia, Ami Sobe, a Paladi Sikal is an Ari Palepra, Mina Heti Ahibo, Mina Mane, Mina Mami, Mina Hato Mami, Mane Moba, and so Bolo Gita Mukanakalis and Muzanabo till then. Bye bye. এতিয়া আমি প্রথম সোমাইছো সিলকালে এন্ড আজি আমাৰ লগত বজাৰ কৰিবলৈ মিনাক্ষী বাও আহিছে আৰু এইফালে হৈছে মাইনাৰ মমা মানে হুনৰ মমা মোৰ ভিন্দু আৰু এইফালে সো ইন্টেৰিয়ৰ ডিজাইন কিটা ইমানে ধুনীয়া লাগিছে হেতুকে মা হুন আমি সবে কথা পাতি গৈ আছো আৰু এতিয়া আমি ওপৰলৈ গৈ আছো পাটৰ সেকশনলৈ যত আমি সাম যেহেতু হুনৰ মমা হেতি তেহেতৰ ফালৰ পৰা ফার্স্ট সেট দিব সো হেকানে হেতুকে সিলেক্ট কৰিছো কোনটো ল নজনা হৈ গল কাৰণ ইমানে মানে সেম হলো ডিজাইন কিটা থাকে ন সো হেকানে এণ্ড এইফালে আমি আকো বেলেগিত চাই আছো সেকেন্ড সেট And guys, eto okol pator section e nohoy yat bele bele kapuro ase and ground floor to ase apnake jodi silkale nai oha tenahole ebar visit koribo and yeah this is not a paid promotion video jehetu moi personally bhal pa and agor pa loi thaku hekane apnako share kori disu ar phale moi kapur bu select kori ase apnalke etia am apnako ne dekha karon apnako moi final jetia moi logam receptionot ba hon porte tetia tetia apnako dekhuam apnake dekhi bole pabo oha dinor video and e phale mai nai kapur measurement diase যেহেতু আমি এটা সিমিলার লগাম এণ্ড গাইজ এইফালে মই ভাবিলোঁ যে মই মিৰৰ ক্লিক কৰিলোঁ লগতে মই ভিডিঅ' লৈ লৈছোঁ আপোনালোকক লাষ্ট বুকক কৈছোঁ যে মই কোনটো ড্ৰেছ ছিলেক্ট কৰোঁ ৱেষ্ট চাইডত তো মই ব্লেক নলৈ পিনি হোৱাইট ল'লোঁ কেনেকুৱা লাগিছে মোক জনাব নিজলৈ নামঘৰ যাব পৰাকৈ মই চাবলৈ আহিছিলোঁ ব্লুটো লওঁ নে পিংকটো লওঁ ইমানেই কনফিউজ হৈ গৈছোঁ গাইজ কাৰণ ইমানেই ধুনীয়া আৰু আজি মই নিজকে ইমানেই ভাল লাগিছে সেইকাৰণে মই বাৰী ফুৰি চাই আছোঁ মিৰৰত আৰু এইফালে পুৰা ডিছকাশ্যন চলি আছে কি হ'ব কি নহয় আৰু এতিয়া আমি হোটেললৈ সোমালোঁ এইফালে মা মিনাক্ষী বা আৰু আমি চবেই খাই আছোঁ এইফালে মাইনাও খাই আছে চাহ অৰ্ডাৰ দিলোঁ চ' খাই লওঁ এতিয়া সো গাইজ আমি বজাৰ যা কৰি পিনি ঘৰ পালোহি আৰু কেইটামান বস্তু আছে কেইটামান বস্তু নহয় বহুতে বস্তু আছে ক'ব গ'লে লাইক দৰা সাজ সোণৰ বস্তু এক্সেট্ৰা এক্সেট্ৰা বাট বিফৰ ডেট আমি ডিমাপুৰ গৈ আহিম যিহেতু আমি ডিমাপুৰত ৰিচেপশ্যন পাৰ্টি এটা থ'ম লাইক ডিমাপুৰ মানুহেতো যোৰহাট আহিব নোৱাৰে বা যোৰহাট মানুহবোৰ ইয়াত আহিব নোৱাৰে সেইকাৰণে আমি হাফ হাফ কৰি দিছিলোঁ কিন্তু যোৰহাটৰ পৰা অকল আমাৰ ক্লছ ফেমিলি মেম্বাৰ্ছবোৰ আহিব তো সেইকাৰণে আমি ডিমাপুৰ যিহেতু পাৰ্টি কৰিম তো আমি ফৰ্মেল ড্ৰেছো ল'ব লাগিব সোণ আৰু মই চ' সেইকাৰণে আমি গৈ আহিম তো যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে প্লিজ ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টিল দেন টেক কেয়াৰ বাই বাই